নমস্কাৰ জনাইছোঁ দীপজ্যোতিষ পাকঘৰলৈ। আজি মই বনাবলৈ লৈছোঁ গাহৰি মাংস বইল ৰেচিপি। আহকচোন চাওঁ মই কেনেকৈ বনালোঁ কোনো তেল নিদিয়াকৈ। এয়া প্ৰথমতে মাংসখিনি অলপ গৰম পানী দি লৈছোঁ। গৰম পানী দি ধুই লৈছোঁ। তাৰপিছত মই এতিয়া এয়া মাংস পেটিত দি দিছোঁ ধুনীয়াকৈ গোটেইখিনি তেল দিয়া লেখিয়াকৈ তেল ওলাই গৈ ইয়াতে মই দি দিছোঁ অলপ মিহিকৈ কাটি লোৱা পিঁয়াজ আদা নহৰু চব একেলগতে মিহিকৈ কাটি লৈছোঁ। ইয়াতে ঢালি দিছোঁ, হালধি দিছোঁ, এখনতে কেমেৰাটো ধৰি আছোঁ যে দেখা দেখি হৈ হৈ গৈ আছে। নিমখ দিছোঁ অকণমান, নিমখ দি দিছোঁ ইয়াত আকৌ লৰাই দিছোঁ। ইমান ধুনীয়া হৈ গৈছে, চব তেল ওলাই গৈছে। ইমান ধুনীয়াকৈ ৰঙাকৈ সিজি গৈছে, লৰচ হৈছে দেই কেমেৰাটো। ইয়াত দি দিছোঁ আধা চামুচ ৰেড চিলি গুড়া। দুটা আলু কাটি লৈছোঁ। চাওকচোন কিমান ধুনীয়া হৈছে তেল দিয়া লেখিয়াই। অকণমান মিট মচলা গুড়ি দি দিছোঁ। এইটো শুকান অকণ শুকান শুকান টাইপৰ কৰিছোঁ যে পানী নিদিওঁ, পানী অলপ অলপ লাগি ধৰিছে। তিনিটা কেঁচা জলকীয়া দি দিছোঁ ইয়াতে, তিনিটা কেঁচা জলকীয়া দি দিছোঁ। গেছটো ইমান ধুনীয়াকৈ হৈ গৈছে। কোনে ক'ব তেল নিদিয়াকৈ বইলকৈ বনালে ইমান ধুনীয়াকৈ তেল ওলাই গৈছে। এয়া হৈ গৈছে, এয়া আমাৰ তেল নিদিয়াকৈ বনোৱা গাহৰি মাংস ৰেডি হৈ গৈছে। এতিয়া লাষ্টত দি দিছোঁ মান ধনিয়া, মান ধনিয়া দি দিছোঁ, অকণমান লৰাই দিছোঁ
চাওকচোন ইমান ধুনীয়া লাগিছে। এয়া আমাৰ মাংস ৰেডি হৈ গৈছে। এয়া তেল নিদিয়াকৈ বনোৱা গাহৰি মাংস। এয়া মাটি দালি, জলকীয়া, কেঁচা জলকীয়া আৰু পিঁয়াজ, এডোখৰ নিমখ। আজি সাজ ৰেডি হৈ গ'ল। আৰু মাটি দালি চব্জি, মাটি দালি চব্জিটো বনোৱাটো দেখুওৱা নাই বাৰু। এয়া চাওকচোন ইমান ধুনীয়া হৈছে।